আপুনি চাই আছে ফাইনেল রিপোর্ট। এই মুহূর্তের একটা বিগ ব্রেকিং নিউজ, গুৱাহাটী মহানগরীত কোকেইন চক্র উৎখাত করা হয়েছে। কোকেইন চক্রর চারিজনক গ্রেপ্তার করা হয়েছে। ডিজে সহ চারিজনক গ্রেপ্তার করেছে এনসিবিএ, ধৃত ডিজে ডি বেদান্ত দাস, বন্তি সিং। এনসিবির জেলত এগারী যুবতী পড়েছে। মহানগরীত কোকেইন চক্রর বিরুদ্ধে এনসিবির অভিযান, আর এই অভিযান কালত গুৱাহাটী মহানগরীত কোকেইন চক্র উৎখাত করেছে এনসিবিএ। কোকেইন চক্রর চারিজনক গ্রেপ্তার করা হয়েছে। ডিজে সহ চারিজনক গ্রেপ্তার করেছে এনসিবিএ। আর এওঁলোকে করে আছিল কোকেইন পার্টি, মহানগরীত কোকেইন পার্টি, মহানগরীত নিষিদ্ধ কোকেইন পার্টি করে থাকা সময়তে এনসিবির অভিযান। আর এই এনসিবির অভিযানত আমি পুনের এবার এখানে উল্লেখ করছো, গুৱাহাটী মহানগরীত কোকেইন পার্টি চলি থাকার সময়ত এনসিবিএ অভিযান চলায় এক গোপন সূত্র পমখেদি চারিজনক গ্রেপ্তার করেছে। ডিজে সহ চারিজনক গ্রেপ্তার করেছে এনসিবিএ, ধৃত ডিজে ডি বেদান্ত দাস, বন্তি সিং। আনকি এনসিবির জেলত এগারী যুবতীও পড়েছে। মহানগরীত কোকেইন চক্রর বিরুদ্ধে এনেধরণের সরব এনসিবি, তার মাজতে নিষিদ্ধ কোকেইনর পার্টি, আর এই কোকেইন পার্টিত চারিজনক গ্রেপ্তার করেছে এনসিবিএ। এনসিবিএ অভিযান চলাইছে, অভিযান চলাই চারিজনক গ্রেপ্তার করেছে। ডিজে সহ চারিজনক গ্রেপ্তার করা হয়েছে, এগারী যুবতীও পড়েছে এনসিবির জেলত। আর আন একটা ব্রেকিং নিউজ, শিবসাগরত বোমা আতঙ্ক, একটা পরিত্যক্ত সুটকেসক লৈ চাঞ্চল্য। ও এন জি সি কলোনীত বোমা আতঙ্ক, একটা বাসগৃহর সম্মুখত একটা সুটকেস পড়ে আছে। ঘটনাস্থলীত আরক্ষীর দল উপস্থিত হয়েছে। এইখানে পুনের কোথাও যে শিবসাগরত বোমা আতঙ্ক, একটা পরিত্যক্ত সুটকেসক লৈ চাঞ্চল্য। ও এন জি সি কলোনীর বোমা আতঙ্কর সৃষ্টি হয়েছে। একটা বাসগৃহর সম্মুখত একটা পরিত্যক্ত সুটকেস পড়ে আছে। সুটকেস তালৈ কোরপরা আহিল, কোনে থলেহি, তার কোনো ধরনের ইয়াত কোনো তথ্যই নাই। ইয়াত কোনো নাজানে যে এই পুরনি কলিয়া একটা সুটকেস তাত পড়ে আছে। সুটকেসটো কোনে থৈ গৈছে, সুটকেসটোর ভিতর কি আছে, সেয়া এতিয়ালৈকে কোনেও নাজানে। কিন্তু যেহেতু যোনে এই সুটকেসটো প্রত্যক্ষ করার পিছতে তাত এক সন্দেহজনক স্থিতি, সন্দেহজনক পরিবেশের সৃষ্টি হয়। বিভিন্নজনে বিভিন্ন মত পোষণ করে আর সকলে সন্দেহ করেছে হয়তো সুটকেসের ভিতর বহু থাকিব পারে। গতি পরিত্যক্ত একটা সুটকেস পড়ে আছে আরক্ষী খবর দিয়া হয়েছে। আরক্ষী ঘটনাস্থলীত উপস্থিত হয়েছে, হয়তো বম স্কোয়াডর দল উপস্থিত হব। পুনের এবার কোথাও ঘটনাস্থলীত ইতিমধ্যে আরক্ষী দল উপস্থিত হয়েছে। ও এন জি সি কলোনীর একটা বাসগৃহর সম্মুখতে এই পরিত্যক্ত সুটকেসটো পেলাই থাকা হয়েছে। আর সুটকেসটো কিন্তু একেবারে নতুন সুটকেস এটা নয়, পুরনি কলিয়া একটা সুটকেস। কিন্তু কথা হয়েছে সুটকেসটোর ভিতর কি আছে, সুটকেসটো তাত কোনে পেলাই থৈ গল, বা সুটকেসটোর ভিতর কি থাকিব পারে, তাকে লৈ যথেষ্ট সন্দেহর সৃষ্টি হয়েছে। আর সমগ্র প্রক্রিয়াটো এটা রহস্যের মাজত সোমাই পড়েছে। আরক্ষীর দল উপস্থিত হয়েছে, বম স্কোয়াড উপস্থিত হয়েছে। আমি কিছু ভিজুয়ালস এই মুহূর্তে দেখাইছো, আমার সাংবাদিকর সহিতেও আমি সংযুক্ত হব। পুনের এবার এইখানে কইছো যে শিবসাগরত বোমা আতঙ্ক, ও এন জি সিত বোমা আতঙ্কর সৃষ্টি হয়েছে। একটা পরিত্যক্ত সুটকেসক লৈ চাঞ্চল্যর সৃষ্টি হয়েছে। এগারী আরক্ষীয়ে সুটকেস এটা লাঠিরে সেই স্থানের পর আনবলে চেষ্টা করেছে, কারণ একটা বাসগৃহ সম্মুখতে যেহেতু আছে, গতি একটা লাঠিরে চেষ্টা অব্যাহত রাখিছে যাতে সুটকেসটো তারপর আঁতরাব পারি। যেহেতু কিছু ভয়ও আছে, শঙ্কাও আছে, কারণ সুটকেসটোর ভিতর কি থাকিব পারে সেয়া যেহেতু এটালকে জানা নাই, গতি সেই ভয় শঙ্কার মাজেরে এনে ধরনের সুটকেসটো তারপর লাঠিরে টানি আঁতরা হয়েছে। কিন্তু সুটকেসটো কি আছে এতিয়ালৈকে উলিয়া নাই। আরক্ষীর লোক তাত উপস্থিত হয়েছে, ঘটনাস্থলীত উপস্থিত হয়েছে আরক্ষীর দল। রাইজর মাজত বোমা আতঙ্কর সৃষ্টি হয়েছে, সন্দেহ হয়েছে সকলরে যে হয়তো সুটকেসটোর ভিতর বোম ঢুকিব পারে নাকি। প্রদীপ গগৈ আছে ফোন যোগে সংযুক্ত হয়। প্রদীপ, এই মুহূর্তের আটাইখিনি খবর আপনার পর জানি, ইমানখিনিলেকে আমি জানো যে একটা বাসগৃহ সম্মুখে একটা সুটকেস পড়ে আছে, সুটকেসটো পরিত্যক্ত, আর এই সুটকেসটো কোনে পেলাই থাকে গেছে বা তার ভিতর কি আছে সেয়া কোনেও এতিয়ালৈকে নাজানে। গতি এতিয়া আপডেট খিনি জানাম। হয় পাপরে, এতিয়াও বর্তমান আতঙ্কময় পরিবেশে বিরাজ করে আছে। আরক্ষী দল আহি ইয়াত উপস্থিত হয়েছে, সেই উচ্চপদস্থ আরক্ষী বিষয়া আহিছে, শিবসাগর জিলা অতিরিক্ত আরক্ষী অধীক্ষক প্রকাশ মেধি আহিছে, সেদরে আরিফ আহমেদ আহিছে। আহি তেওঁলোকে ইয়াত গোটেই সমগ্র অঞ্চলটো নিরীক্ষণ করেছে, আর এগৰাকী বোমা বিশেষজ্ঞ আহি তেওঁ যিটো সুটকেস আছিলে সেই সুটকেসটোর ওপৰত এটা বোমা বাস্কেট নামৰ এটা বস্তু তাত ওপৰত দি দিছে যাতে বোমাটো ঢাকি ৰাখিছে সেই বোমা বাস্কেটেৰে। গতিকে এই গোটেই
পরিবেশ তো বর্তমান আতঙ্কময় আহিছে হৈ পৰিছে আৰু ইতিমধ্যে দিনজানৰ পৰা তিনিচুকীয়া জিলাৰ দিনজানৰ পৰা বোমা বিশেষজ্ঞৰ দলক ইয়ালৈ মাতি পঠিওৱা হৈছে আৰু আহি আছে আমি যিমান দূৰ জানিব পাৰিছো আৰু বৰ্তমান এই পৰীক্ষা নিৰীক্ষা কৰি আছে যেতিয়া শিৱসাগৰ ONGC কলনীৰ মূল যিখন গেট আছে ইয়াত সেই গেটৰ একেবাৰে কাষতে আছে এই সুটকেছটো পৰি আছে সুটকেছটো কোনোবা লোকে ইয়াত পেলাই থৈ গ'ল নে অসাৱধান বশতঃ পৰি থৈ গ'ল নে পৰিকল্পিতভাৱে কোনোবাই কিবা ৰাখি বিস্ফোৰক সামগ্ৰী ৰাখি পেলাই থৈ গ'ল মই এটা কথা জানিম আপোনাৰ পৰা যে এইটো সুটকেছটো তাত পৰি থকা কিমান সময় হ'ল সন্ধিয়াৰ পৰা পৰি আছে আমি ইয়াৰ স্থানীয় যিসকল লোক আছে তেওঁলোকৰ পৰা জানিব পাৰিছো যি ঘৰ ব্যক্তিৰ বাসগৃহৰ সন্মুখত আছে তেওঁৰ পৰা আমি সোধপোছ কৰিছিলো যে তেওঁ সন্ধিয়াৰ পৰা পৰি আছে আৰু তেওঁ আৰক্ষীৰ লগত যোগাযোগৰ চেষ্টা কৰি আছিলে পিছত আৰক্ষী খবৰ দিলে আৰু এটা কথা পৰি লক্ষণীয় যে মৰাণতো কালি কিছু বিস্ফোৰক তাত সামগ্ৰী উদ্ধাৰ কৰিছিলে গতিকে গোটেই বিষয়টো অলপমান বেলেগ আছিলে তাত আলফাই ধন দাবী কৰিছিল আৰু তাৰ পিছতে এটা তাত বাসগৃহৰ ভিতৰত তেওঁলোকৰ চোতালতে এটা গ্ৰেনেড পোৱা গৈছিলে হয়নে এগৰাকী ব্যৱসায়ী ঘৰত সেয়ে কিছু মানে ইয়াতো যিহেতু তেনেধৰণৰ ঘটনা ইয়াত সংঘটিত হৈ গৈছে শিৱসাগৰ পৰা বেছি দূৰ নহয় মৰাণলৈ শিৱসাগৰ জিলা আৰু ডিব্ৰুগড় জিলাৰ যিটো সীমান্ত তাতে এনেধৰণৰ ঘটনা হৈ গৈছে গতিকে ইয়াতো যিহেতু এটা চুটকেছ উদ্ধাৰ হৈছে তাক লৈ চাঞ্চল্য স্বাভাৱিকতে সৃষ্টি হোৱাটো স্বাভাৱিক কাৰণ ইয়াতে যিহেতু চুটকেছটো দীৰ্ঘ সময় ধৰি পৰি আছে আৰু এটা পুৰণিকলীয়া চুটকেছ কোনে কি কাৰণত পেলাই থৈ গ'ল নে কিবা পৰিকল্পিতভাৱে কোনো ইয়াত বিস্ফোৰক সামগ্ৰী সোমোৱাই ইয়াত পেলাই থৈ গৈছে তাক লৈ সন্দেহৰ সৃষ্টি হৈছে আৰু সন্ধিয়াৰ পৰা এতিয়া 10:30 বাজিলে এতিয়ালৈকে চুটকেছটো তাতে আছে তাত বম স্কোৱাডৰ দল উপস্থিত হৈছে নে প্ৰদীপ নে আৰক্ষীয়ে কি ভূমিকা তাত যিহেতু আপুনি কৈছে উচ্চপদস্থ আৰক্ষী বিষয়া তাত উপস্থিত হৈছে গতিকে কি পৰ্যায়ত আছে গোটেই কথাখিনি কাৰণ সন্ধিয়াৰ ভাগৰ পৰা আছে আৰক্ষী খবৰ দিওঁতে হয়তো পলম হৈছে গতিকে এতিয়া 10:30 বাজিছে হয় ইয়াত উচ্চপদস্থ আৰক্ষী বিষয়া দল ইতিমধ্যে আহি উপস্থিত হৈছে আমি পূৰ্বতে কৈছো আৰু ইয়াত বোমা বিশেষজ্ঞৰ এগৰাকী ব্যক্তি আহি তেখেতে ইয়াত যিটো চুটকেছ আছিলে সেই চুটকেছটোৰ ওপৰত বোমা বাস্কেট কিছুমানে বোমা বাস্কেট বুলি কয় বুলি তেওঁ উল্লেখ কৰিছে আৰু সেই ব্যক্তিগৰাকীয়ে বোমা বাস্কেটেৰে সেই চুটকেছটো বৰ্তমান ঢাকি ৰাখিছে যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন নহয় নিশ্চয় প্ৰদীপ এইখিনি আছিলে আপডেট আমি আপোনাক ধন্যবাদ জনাইছো তাত যিহেতু বোমা বিশেষজ্ঞ আহি উপস্থিত হৈছে যিখিনি অতি গুৰুত্বপূৰ্ণ কথা সন্ধিয়াৰ পৰা চুটকেছটো তাত পৰি আছে এটা পুৰণিকলীয়া চুটকেছ এটা পৰিত্যক্ত অৱস্থাত এটা চুটকেছ পৰি আছে চুটকেছটোত কি আছে কোনেও নাজানে কিন্তু বোমা বিশেষজ্ঞ আহিও ঘটনাস্থলীত উপস্থিত হৈছে উপস্থিত হৈ বোমা বিশেষজ্ঞই এটা তাত যিহেতু ঢাকি ৰাখিছে আৰু আঁতৰাই আনিছে নিৰ্দিষ্ট স্থানৰ সেই স্থানৰ পৰা অন্য স্থানলৈ আঁতৰাই আনিছে এক প্ৰকাৰ ক'ব পাৰি যে এতিয়া আচলতে তাত যিমান এটা চিন্তনীয় কাৰণ এটা স্বাভাৱিক কথা যে কালিৰ দিনটোতো মৰাণত এটা গ্ৰেনেড পোৱা গৈছে আজিৰ দিনটোত এটা চুটকেছ পোৱা গৈছে গতিকে চুটকেছটোৰ ভিতৰত কি থাকিব পাৰে সন্ধিয়াৰে পৰা এতিয়া নিশা হ'লহি 10:30 বাজিছে এতিয়ালৈকে চুটকেছটো তাতেই আছে কিন্তু ঘটনাস্থলীত উচ্চপদস্থ আৰক্ষী বিষয়া উপস্থিত আছে আৰক্ষীৰ লোক তাত উপস্থিত আছে তাৰোপৰি বোমা বিশেষজ্ঞৰ দল উপস্থিত আছে আৰু চুটকেছটো এক অন্য স্থানলৈ লৈ অহা হৈছে গতিকে ONGCৰ যিটো বাসগৃহৰ সন্মুখত পোৱা গৈছে তেওঁলোকে এটা কথা কৈছে যে সন্ধিয়াৰে পৰা তেওঁলোকে প্ৰত্যক্ষ কৰিছে কিন্তু আৰক্ষীক তেওঁলোকে যোগাযোগ কৰিব পৰা নাছিল অৱশেষত আৰক্ষীক যোগাযোগ কৰিলে আৰক্ষী আহি উপস্থিত হৈছে বোমা বিশেষজ্ঞ আহিছে বৰ্তমান পৰিস্থিতি কিছু তাত যি উত্তেজনা বা যি ভয় শংকা আছিল কিছু পৰিমাণে সামু কাটিছে কিন্তু যিয়ে নহওক প্ৰশ্ন আছে যে প্ৰকৃততে ঘটনাটো কি ইয়াত কি ৰহস্য আছে ইয়াত কেনেকুৱা ধৰণৰ এটা চাঞ্চল্য যিহেতু সৃষ্টি হৈছে গতিকে চুটকেছটোৰ ভিতৰত কি থাকিব পাৰে তাকে লৈ যথেষ্ট ৰহস্যৰ সৃষ্টি হৈছে খবৰ এইদৰে অব্যাহত ৰাখিম সময় বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ বাতৰি আগবঢ়াইছে ভেলুৰলৈ গ'লে যথেষ্ট ধন ব্যয় কৰাত তেওঁলোক অসমৰ্থ হয় বা অসুবিধাৰ সৃষ্টি হয় সেই লোকসকলৰ কাৰণে কিন্তু এতিয়া অসম ভৱনে আনিছে আশাৰ বতৰা কাৰণ ভেলুৰত যিটো আজি নতুনকৈ অসম ভৱন মুকলি কৰা হ'ল প্ৰায় 7 মহলাৰ এটা অসম ভৱন আৰু এই 7 মহলাৰ অসম ভৱনত 49টা কোঠা আছে তাৰে মহিলাৰ বাবে 7টাকৈ কোঠা বিশেষভাৱে সংৰক্ষিত কৰা হৈছে একেদৰে অসমৰ পৰা যোৱা কোনো VIP বা VVIPৰ ক্ষেত্ৰত বা উত্তৰ পূৰ্বাঞ্চলৰ পৰা যোৱা VIP VVIPৰ ক্ষেত্ৰত এই 7টা কোঠা
সংরক্ষিত থাকিব। এই সংরক্ষিত কোঠাকিটা কেবল VIP আৰু VVIPৰ বাবে। তাৰ বিপৰীতে বাকী যিসকল প্ৰায় 219 জন লোক থাকিব পৰা সুবিধা এই অসম ভৱনত আছে। এই অসম ভৱনত 219 জন লোক থাকিব, সকলো মিলাই 219 জন লোকক সেৱা কৰিব পৰা ব্যৱস্থা আছে। অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মাণ কৰা হৈছে আৰু অসম ভৱনত আপুনি ঘৰুৱা পৰিৱেশতে আপুনি থাকিব পাৰিব। সকলো ধৰণৰ সা সুবিধা, খাদ্যৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ পৰ্যাপ্ত সা সুবিধা আপোনাক প্ৰদান কৰিবলৈ চেষ্টা কৰা হ'ব আৰু অতি কম মূল্যত 300 মাত্ৰ ন্যূনতম যদি আমি ভাড়াৰ কথা কওঁ তেতিয়াহ'লে 300 টকা। হয়তো কোঠা হিচাপে ইয়াৰ কিছু ভাড়া সাল সলনি বা তাৰতম্য ঘটিব পাৰে, কিন্তু ন্যূনতম যি ভাড়া হয় সেই ভাড়া হৈছে মাত্ৰ 300 টকা। সেয়া সাধাৰণ ৰোগীসকলৰ বাবে। আৰু যদি আপুনি তাতকৈ কিছু ভাল কোঠাত থাকিব বিচাৰে তেনেহ'লে আপুনি কিছু 300 টকাৰ ওপৰত হয়তো অলপ কিছু ধন ভৰিব লাগিব। সেয়া কিন্তু ভেলোৰত থকা আন আন লজ বা হোটেল তাতকৈ যথেষ্ট কম মূল্যত, কাৰণ ইয়াত যিহেতু চৰকাৰে সুবিধা আগবঢ়াইছে, চৰকাৰী সাহায্যপ্ৰাপ্ত সকলো সা সুবিধা আপুনি লাভ কৰিব। গতিকে আপুনি ন্যূনতম ভাড়া 300 টকাৰ পৰা আৰম্ভ হৈছে, আপুনি ইচ্ছা কৰিলে 300 টকাতে অসম ভৱনৰ ভেলোৰত আপুনি সময় কটাব পাৰিব বা আপুনি চিকিৎসা গ্ৰহণ কৰিবৰ কাৰণে যদি যায় তাত থাকিব পাৰিব। আৰু আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে ভেলোৰত থকা এই অসম ভৱনটো। আৰু ইয়াৰ পৰাই আচলতে উত্তৰ পূৰ্বাঞ্চলৰ যিসকল ৰোগী আছে, বিশেষকৈ কৰ্কট ৰোগী হওক বা আন আন ৰোগী বা যিসকল লোক ভেলোৰলৈ যাবলগীয়া হয় বিভিন্ন কাৰণত, সেই লোকসকলৰ বাবে যথেষ্ট সুবিধা হ'ব আৰু যথেষ্ট তেওঁলোকে ধন ব্যয় ৰাহি কৰিব পাৰিব। কাৰণ হোটেলত থাকিলে যিমান বিল যাব ইয়াত আপুনি ন্যূনতম 300 টকাতে মাত্ৰ 300 টকা দিলে হোটেলৰ কোঠা বুক অসম ভৱনৰ কোঠা আপুনি বুক কৰিব পাৰিব। নিশ্চয়কৈ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ লোকসকলৰ বাবে ই এটা আজিৰ তাৰিখত অতি ভাল খবৰ। ইছৰোৰ এইবাৰ মিশন ভেনাস শুক্ৰ গ্ৰহলৈ ইছৰোই যান পঠিয়াবলৈ সাজু হৈছে। শুক্ৰ গ্ৰহলৈ মিশন লৈ ইতিমধ্যে ইছৰোৰ পেলোড সাজু হৈছে। চন্দ্ৰযান তৃতীয়ৰ অভূতপূৰ্ব সফলতাৰ পিছত যি সফলতাই গোটেই বিশ্বতে ইছৰোক এটা অন্য এটা স্থান দিছে, চন্দ্ৰযান তৃতীয়ৰ জৰিয়তে ছফ্ট লেণ্ডিং চন্দ্ৰৰ বুকুত কৰিবলৈ সক্ষম হৈছে ইছৰো। আৰু এইখিনিয়ে সফলতাৰ পিছত ইছৰো এতিয়া সাজু হৈছে শুক্ৰ গ্ৰহলৈকে মিছন পঠিয়াবলৈ। যি শুক্ৰ গ্ৰহ সৌৰজগতৰ ভিতৰত গোটেই গ্ৰহকেইটাৰ ভিতৰত আটাইতকৈ উজ্জ্বল গ্ৰহ বুলি কোৱা হয়, সেই গ্ৰহটোলৈকে এতিয়া যান পঠিয়াব ইছৰোই। চন্দ্ৰযান তৃতীয়ৰ ছফ্ট লেণ্ডিঙে যেন ইছৰোক নতুন ধৰণে এটা উদ্যম দিছে আৰু ইছৰো এতিয়া পৰৱৰ্তী মিছনবোৰত কেনেকৈ আগবাঢ়িব পাৰিব এতিয়া বিভিন্ন দিশ চন্দ্ৰযান তৃতীয়ৰ পৰা এক প্ৰকাৰ ক'বলৈ গ'লে নতুন নতুন বাট মুকলি হৈছে। আৰু এই যি শুক্ৰ মিছন ভিনাছ মিছন বা শুক্ৰ গ্ৰহলৈ অভিযান কৰিবলগীয়া এই যি গোটেই প্ৰক্ৰিয়া, সেয়া আজি কিছু বছৰ ধৰি বা কিছু আজি দীঘলীয়া এটা সময় ধৰি ইছৰো সাজু হৈ এতিয়া অন্তিম সেইখিনি মুহূৰ্তলৈকে আগবাঢ়ি আছে। পেলোড ইতিমধ্যে ডেভেলপ হৈছে, সাজু হৈ আছে। আৰু এই গোটেই কথাখিনি ইছৰোৰ মুৰব্বী এছ সোমনাথে শেহতীয়াকৈ জনাইছে। তেওঁ খুব গুৰুত্বপূৰ্ণ মন্তব্য তেওঁ কেইটামান কৰিছে শুক্ৰ গ্ৰহটো সম্পৰ্কে আৰু ভাৰতৰ এই শুক্ৰ মিছন সম্পৰ্কে। এছ সোমনাথে কয় যে ভিনাছ ইজ অলৰেডি কনফিগাৰ্ড। এছ সোমনাথ অৰ্থাৎ ইছৰোৰ মুৰব্বীগৰাকীৰ মতে শুক্ৰ গ্ৰহটো এটা খুব ইণ্টাৰেষ্টিং এটা গ্ৰহ আৰু শুক্ৰ গ্ৰহটোক এক্সপ্ল'ৰ কৰাৰ মানেই মহাকাশ বিজ্ঞানৰ ক্ষেত্ৰখনত বহু প্ৰশ্নৰ উত্তৰ পোৱা। শুক্ৰত এনেকুৱা বহু দিশ আছে যিয়ে নতুন নতুন কিছু বাট মুকলি কৰিব, মহাকাশৰ নজনা বহু ৰহস্য উদ্ঘাটন কৰিব। এছ সোমনাথে কয় যে ভিনাছ অৰ্থাৎ শুক্ৰ গ্ৰহটোৰ যি বায়ুমণ্ডল, সেই বায়ুমণ্ডল আছে শুক্ৰ গ্ৰহটোত আৰু সেই বায়ুমণ্ডল যথেষ্ট ডাঠ। শুক্ৰ গ্ৰহটোৰ যি পৃষ্ঠ, সেই পৃষ্ঠ টান হয় নে নহয় এই ধৰণৰ কথা এতিয়ালৈকে আচলতে স্পষ্টকৈ জনা বৰ বিশেষ হোৱা নাই। আৰু জানেনে, এছ সোমনাথে লগতে কৈছে যে শুক্ৰ গ্ৰহটোৰ যি এটমস্ফিয়াৰিক প্ৰেছাৰ, যি বায়ুমণ্ডলৰ চাপ, সেয়া পৃথিৱীতকৈ 100 গুণ বেছি। শুক্ৰ গ্ৰহটোৰ বায়ুমণ্ডল এচিডেৰে ভৰপূৰ। ইছৰোই ভিনাছ শুক্ৰ গ্ৰহটোক বুজিবলৈ জানিবলৈ চেষ্টা অব্যাহত ৰাখিছে আৰু এতিয়া মিছনে বহু নতুন কথা পোহৰলৈ আনিব।
পৃথিবীর টুইন বলে কোয়া হয় শুক্র গ্রহটো কিয়নো ইয়ার আকার সাইজ একে ধরনের শুক্র গ্রহ আর পৃথিবী দুইটা গ্রহরে আর একে ধরনের ঘনত্ব পৃথিবী আর শুক্রর ডেন্সিটিও একে সেইভাবে শুক্র গ্রহটো টুইন প্ল্যানেট বলে কোয়া হয় পৃথিবীর আর পৃথিবী এদিন হয়তো শুক্র গ্রহর দরে হয়ে পড়ব পারে সেই ধরনের একটা আশঙ্কাও আছে হয়তো কেতিয়া হব সেয়া কোনেও না জানে হয়তো দশ হাজার বছর পিছত কর সংগ্রহর রাজ্য সরকারের নতুন কৌশল এবার ব্রহ্মপুত্রর উপর নতুনক নির্মাণ হবলগিয়া দলঙত থাকিব টোলগেট ব্রহ্মপুত্রের রাষ্ট্র ঘাইপথ সংযোগী প্রতিখন দলঙত দিব লাগিব কর টোলগেটের উন্নয়নের নমুনা হয় আপনি ঠিকই শুনেছে কর সংগ্রহর আন এক নতুন কৌশল অবলম্বন করেছে এইবার রাজ্য সরকারে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার এক বিশেষ ঘোষণা দলং বিলাকত ডেফিনেটলি টোলরও ব্যবস্থা থাকিব বহুতে দলঙত যাওয়া পছন্দ নকৰিব আর এই ঘোষণার লগে লগে স্বাভাবিকতে এই প্রশ্ন আহিছে সকলোরে মনলৈ যে যে তথাকথিত উন্নয়নের স্লোগান গোয়া হয়েছে বিকাশের গঙ্গা বয়ার দিয়ার কথা কোয়া হয়েছে মোদীর মুখত ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীর মুখতো শুনবলে পোৱা যায় সেই স্লোগান যে বিকাশের গঙ্গা বব সমগ্র দেশত রাজ্যত বব উন্নয়নের গঙ্গা আর এয়াই হয়েছে তথাকথিত উন্নয়নের গঙ্গা এইবার টোল গেটেরে এই উন্নয়নের গঙ্গা বয়াব বিচারিছে সরকারে এক বিশেষ ঘোষণা কর সংগ্রহের এক বিশেষ কৌশল যে ঘোষণায় এটা সর্বত্রে প্রতিক্রিয়ার সৃষ্টি করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার এই ঘোষণা অনুসরি ব্রহ্মপুত্রের উপর নির্মাণ হবলগিয়া প্রতিখন দলঙতে সংযুক্ত হব টোলগেট টোলগেট যুক্ত হব ব্রহ্মপুত্রের উপর নির্মাণ হবলগিয়া প্রতিখন নতুন দলঙত অবশ্যই মুখ্যমন্ত্রীগুলিয়ে কৈছে যে গুয়াহাটি আর উত্তর গুয়াহাটির মাজত নির্মাণরত এই দলংখনত অবশ্যই টোলগেট না থাকে কিন্তু তার পরিবর্তে ধুবুরী আর ফুলবাড়ী সংযোগী যখন ব্রহ্মপুত্রের উপর দলং সেই দলঙত টোলগেট থাকিব ইতিমধ্যে কেন্দ্রীয় সরকারলে প্রস্তাব প্রেরণ করা নারেঙ্গীরপুরা কুরুয়া সংযোগী দলংখনত থাকিব টোলগেট পলাকবাড়ী শুয়ালকুচির মাজত হবলগিয়া ব্রহ্মপুত্রের উপর দলঙত থাকিব টোলগেট মই টোলৰ ব্যৱস্থা কৰোঁতে নাৰেঙ্গী কুৰুৱা দলংখনৰ কথা কৈছোঁ বাকী ৰাজ্য চৰকাৰে নিৰ্মাণ কৰা দলঙত আমি ইউজুৱেলি আমি টোল নলওঁ বা তেনেকুৱা আমাৰ ব্যৱস্থা এতিয়ালৈকে আমি লোৱা নাই কিন্তু নাৰেঙ্গীত কুৰুৱা দলং নিৰ্মাণ হ'লে বা ফুলবাৰী দলং নিৰ্মাণ হ'লে যি নেশ্যনেল হাইৱেৰ পাৰ্ট সেই পাৰ্ট সেই দলংবিলাকত টোলৰ ব্যৱস্থা থাকে হয় এতিয়া জেনিয়ে চাই তেনিয়ে কেবল টোল গেটৰ সমাহাৰ টোল গেটত দৌৰাত্ম শদিয়াৰ পৰা ধুবুৰীলৈ এতিয়া আপুনি যদি যাত্ৰা কৰিবলগীয়া হয় মুঠ সাতাইশখনকৈ টোল গেট পাৰ হ'ব লাগিব ইতিমধ্যেই আন ওঠৰখন টোল গেটৰো অনুমতি লাভ কৰিছে এন এইচ আই ডি চি এল কৰ্তৃপক্ষই শেহতীয়াকৈ পাঁচখন আৰু টোল গেট মুকলি কৰা হৈছে যদি চোৱা হয় আজিৰ তাৰিখত এই পৰ্যন্ত প্ৰায় পোন্ধৰখন টোল গেটৰ কেঁকোৰা চেপা সমগ্ৰ ৰাইজক দিয়া হোৱা হৈছে আর আন একটা তথ্য সন্মুখলে আহিছিল শেহতীয়াকৈ আর টি আইর একটা তথ্য জানিব পৰা হৈছিল যে দুই হাজার বাইশ বর্ষর এক জানুয়ারির পর একত্রিশ ডিসেম্বর পর্যন্ত রাজ্যের মুঠ সাতক্ষণ টোলগেটের পর সংগ্রহ করা করর পরিমাণ হল ৩০৯ কোটি টাকা হয় আপনি ঠিকই শুনেছে এটা বছর ২০২২ বর্ষ রাজ্যত সাতক্ষণ সক্রিয় টোলগেটের পর সংগ্রহ করা করর পরিমাণ হল ৩০৯ কোটি টাকা এনেদরে এতিয়া কেঁকোরা চেপা দিছে টোলগেটে টোলগেটেরে আপুনি যাতায়াতের নামত এনেদরে এতিয়া পকেটৰ পৰা ধন খরচ কৰিবলগীয়া হৈছে আপোনাৰ জেব খালি হবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে কিন্তু তাৰ পৰিৱৰ্তে যদি চোৱা হয় ৰাষ্ট্ৰীয় ঘাইপথসমূহৰ অৱস্থা কেনেকুৱা উজনি অসমলৈ যাব নোৱাৰা এটা পৰিৱেশ বিশেষকৈ নুমলীগড়ৰ পৰা ডিব্ৰুগড়লৈ আপুনি যাব নোৱাৰা অৱস্থা ৰাষ্ট্ৰীয় ঘাইপথৰ পুখুৰী নে পথাৰ আপুনি ধৰিব নোৱাৰিব কেইবাটাও ভয়ঙ্কর পথ দুর্ঘটনা ইতিমধ্যে সংঘটিত হয়েছে পথ সম্পূর্ণ হওয়াই নাই চারিলেনযুক্ত পথ সম্পূর্ণ হওয়াই নাই সামুকিয়া গতিত চলি আছে নির্মাণ কার্য আর তার মাজতে এখনের পিছত আনখন টোলগেট স্থাপন করে গেছে রাজ্যত সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে Happy birthday.
এছ সোমনাথে এটা মন্তব্য কৰিছে। তেওঁ লগতে আৰু এটা কথা কয় যে পৃথিৱীত আজিৰ যিটো পৰিৱেশ বা আজিৰ যিটো পৰিস্থিতি, য'ত আমি মানুহ আমি জীয়াই আছো, য'ত মানুহ আছে, জীৱ জন্তু আছে, গছ গছনি আছে, পানী আছে, এনেকুৱা পৃথিৱীখনৰ পৰিৱেশ বা জীৱন ইয়াত সদায় পূৰ্বৰ পৰাই সৃষ্টিৰ পৰাই পৃথিৱীত এই ধৰণৰ এটা পৰিস্থিতি নাছিল। পৰিস্থিতি বা গোটেই পৰিৱেশখিনি যথেষ্ট সুকীয়া আছিল, আজিৰ পৰা বহু পৃথক আছিল। দূৰত্ব হিচাপত সূৰ্যৰ পৰা দ্বিতীয়টো গ্ৰহ শুক্ৰ গ্ৰহটো আৰু পৃথিৱীৰ একেবাৰে নিকটতম এটা গ্ৰহ শুক্ৰ গ্ৰহ। শুক্ৰ গ্ৰহলৈকে পঠোৱা যিবোৰ আন দেশৰ মিছন, সেয়া তাৰ অন্যতম হৈছে একেবাৰে শেহতীয়া কেইটামান মিছন ESA, ইউৰোপিয়ান স্পেচ এজেঞ্চিৰ ভিনাছ এক্সপ্ৰেছ, যি 2006 চনৰ পৰা 2016 চনলৈকে ভিনাছৰ কক্ষপথত আছিল। তাৰ উপৰিও আছে জাপানৰ আকাটচুকি ভিনাছ ক্লাইমেট অৰ্বিটাৰ, যি 2016 চনৰ পৰা ঘূৰি আছে কক্ষপথত। দিল্লীত ইণ্ডিয়ান নেশ্যনেল ছায়েন্স একাডেমীত কিছু এক ভাষণ প্ৰসংগত শুক্ৰ গ্ৰহৰ মিছন সম্পৰ্কে সবিশেষ দাঙি ধৰিলে ইছৰোৰ মুৰব্বী এছ সোমনাথে। চন্দ্ৰযান তৃতীয়ৰ সফলতাৰ পিছত সফলভাৱে আদিত্য L1 সূৰ্য মিছন পঠিয়াইছে ইছৰোৱে। সেই মিছন এতিয়া যাত্ৰা পথত আছে, বাটত আছে, বিশেষ সেই পইণ্টটো গৈ পাবগৈ আৰু কিছুদিন পিছত। আৰু তাৰ মাজতে ইছৰোৰ মুৰব্বীগৰাকীয়ে নতুন কিছু কথা জনালে যে কিমান দূৰ আগবাঢ়িছে ইছৰোৰ শুক্ৰ অভিযান। নমস্কাৰ প্ৰিয় দৰ্শক, উত্তৰ পূৰ্বাঞ্চলৰ যুৱক যুৱতীৰ কাৰণে সুবৰ্ণ সুযোগ, চাকৰি ওলাইছে। শ্ৰমিকৰ চাকৰি, ৱৰ্কাৰৰ চাকৰি, আৰু সেই চাকৰি অসম বা ভাৰতবৰ্ষত নহয়, সেই চাকৰি ওলাইছে সুদূৰ টাইৱানত। স্বঘোষিত এক দ্বীপ ৰাষ্ট্ৰ টাইৱান, টাইৱানৰ বিষয়ে ক'ম। টাইৱানত এতিয়া নাটনি হৈছে শ্ৰমিকৰ আৰু তেওঁলোকে বিচাৰিছে ভাৰতবৰ্ষৰ পৰাই শ্ৰমিক, আৰু তেওঁলোকে প্ৰেফাৰ কৰিছে, অগ্ৰাধিকাৰ দিছে উত্তৰ পূৰ্বাঞ্চলৰ যুৱক যুৱতীক। বিশেষকৈ খাদ্যাভ্যাস আৰু জীৱনশৈলীত কিছু সাদৃশ্য থকাৰ কাৰণে, টাইৱানৰ উত্তৰ পূৰ্বাঞ্চলৰ কিছু সাদৃশ্য থকা বুলি ভাবি টাইৱানৰ যি প্ৰশাসন, যি চৰকাৰ, তেওঁলোকে উত্তৰ পূৰ্বাঞ্চলৰ পৰা, অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ পৰা যুৱক যুৱতীক ৰিক্ৰুইট কৰিব বিচাৰিছে, নিয়োজিত কৰিব বিচাৰিছে। চাকৰিসমূহ হৈছে ৱৰ্কাৰ্ছৰ কাম, বিশেষকৈ টাইৱানত যিবোৰ নিৰ্মাণ কাৰ্য চলি আছে বিভিন্ন খণ্ডত, সেয়া কৃষিখণ্ডই হওক বা মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰীয়ে হওক বা ৰিয়েল ষ্টেটেই হওক, সেই খণ্ডসমূহত তেওঁলোকক প্ৰয়োজন হৈছে শ্ৰমিকৰ, বহু হাজাৰ শ্ৰমিকৰ তেওঁলোকৰ প্ৰয়োজন হৈছে। আৰু অতি সম্প্ৰতি ভাৰত আৰু টাইৱানে এখন চুক্তি স্বাক্ষৰ কৰাৰ দিশেও আগবাঢ়িছে। এই চুক্তিখনৰ যি খচৰা, সেই খচৰা ইতিমধ্যে সম্পূৰ্ণ হৈছে, চূড়ান্ত খচৰা সম্পূৰ্ণ হৈছে। টাইৱানৰ প্ৰধানমন্ত্ৰী চেং চেং জেন আৰু ভাৰতত টাইৱানৰ যিগৰাকী প্ৰতিনিধি মনোহৰ সিং লক্ষণ ভাই যাদৱ, এই দুগৰাকীয়ে বহুবাৰ বহুলানি আলোচনাত মিলিত হোৱাৰ পিছত যিখন চূড়ান্ত খচৰা, সেইখন প্ৰস্তুত কৰা হৈছে। আৰু শীঘ্ৰে এই খচৰাখনত ভাৰতৰ প্ৰতিনিধি আৰু টাইৱানৰ প্ৰতিনিধিয়ে স্বাক্ষৰ কৰিব। আৰু অহা মাহৰ পৰাই উত্তৰ পূৰ্বাঞ্চলৰ পৰা যিসকলে ছিলেকশ্যন লাভ কৰিব, উত্তৰ পূৰ্বাঞ্চলৰ পৰা যি ৰিক্ৰুইটমেণ্ট ড্ৰাইভ আৰম্ভ হ'ব। দৰমহা কিমান জানেনে? দৰমহা হৈছে 62,000 টকা। দৰমহা 62,000 টকা, সেয়া আৰম্ভণিৰ দৰমহা। মূলতঃ টাইৱানৰ যি শ্ৰমিক নীতি আছে, যি শ্ৰমিক আইন আছে, সেই আইন অনুসৰি এগৰাকী শ্ৰমিকৰ মিনিমাম দৰমহা, ন্যূনতম চেলেৰিয়ে হৈছে, ন্যূনতম দৰমহাই হৈছে 62,000 টকা, অৰ্থাৎ 820 মাৰ্কিন ডলাৰ। গতিকে দৰমহা আৰম্ভ হ'ব 62,000ৰ পৰা। আৰু যি স্বাস্থ্যসেৱা, সেই স্বাস্থ্যসেৱা বিনামূলীয়াকৈ শ্ৰমিকসকলক প্ৰদান কৰাৰ ব্যৱস্থা টাইৱানত আছে। এতিয়া টাইৱান দেশখনৰ কথা কওঁ। টাইৱান দেশখন এখন চীন দেশৰ দ্বাৰা পৰিচালিত নহয়, বহুতে যদিও ভাবে টাইৱান চীনৰ অংশ বুলি। টাইৱান এখন স্বঘোষিত স্বতন্ত্ৰ এখন দেশ বুলি ক'ব পাৰি, এক দ্বীপ ৰাষ্ট্ৰ। দক্ষিণ পূব চাইনাৰ ইপাৰে এই দেশখন অৱস্থিত। এই দেশখনৰ নিজা এক বুৰঞ্জী আছে। পৃথিৱীৰ 13খন ৰাষ্ট্ৰই টাইৱানক পৃথক ৰাজ্য দেশ হিচাপে স্বীকৃতি প্ৰদান কৰে প্ৰত্যক্ষভাৱে, মুকলিমূৰীয়াকৈ। আৰু পৃথিৱীৰ বহু দেশে, বিশেষকৈ ভাৰতবৰ্ষ বা মাৰ্কিন যুক্তৰাষ্ট্ৰই টাইৱানক পৰোক্ষভাৱে এখন স্বাধীন ৰাষ্ট্ৰ হিচাপে কনচিডাৰ কৰে। টাইৱান এসময়ত চীন দেশৰ এক অংশ আছিলে। 1700 শতিকাত, যেতিয়া 1700 শতিকাত চীন দেশক শাসন কৰিছিল কিং ডাইনেষ্টিয়ে, সেই সময়ত চাইনাৰ এক অংশ আছিল টাইৱান। তাৰপিছত যেতিয়া চাইনা জাপানৰ দখললৈ গ'ল, তেতিয়া জাপানে অধিগ্ৰহণ কৰিলে চাইনাক। বিশেষকৈ যি চাইনা আৰু জাপানৰ মাজত 1891 চনত যুদ্ধ হৈছিলে,
সিনো জাপান ওয়ার, সেই ওয়ারত যেতিয়া চাইনা পরাজিত হয়েছিল জাপানের অধীনলৈ গৈছিল টাইওয়ান, কিন্তু দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাপান যেতিয়া পরাজিত হয়েছিল, জাপানের উপর যেতিয়া এটমিক বোম পেলোৱা হয়েছিল, তারপর কিন্তু জাপানে এই টাইওয়ান এৰি দিছিলে। তারপর বিশ্বযুদ্ধৰ পিছত সিভিল ওয়ার, গৃহযুদ্ধ হয়েছিল চাইনার, গৃহযুদ্ধ হয়েছিল বিশেষকৈ সেই সময় চাইনা শাসন করা কুমিংটাং যার মুরব্বী আছিল, কুমিংটাং সরকার যার মুরব্বী আছিল চিয়াংকাইশেকর কুমিংটাং আর কমিউনিস্ট পার্টি অফ চাইনা মাও জেদুংর নেতৃত্বত কমিউনিস্ট পার্টি অফ চাইনার মধ্যে সংঘাত হয়েছিল, আর সংঘাতত মাও জেদুং জয়ী হয়েছিল, আর 1949 সনের কমিউনিস্ট পার্টি অফ চাইনায় যোরহাট টিয়কর 37 নং রাষ্ট্র ঘাইপথর বিধ্বস্ত রূপ দেখুয়া কেন্দ্র প্রতারণা, রাজ্য সরকার উদাসীনতার পিছত এবার আকৌ পলাল রাষ্ট্র ঘাইপথ নির্মাণকারী ঠিকাদারী প্রতিষ্ঠান, যার বাবে এটা চরম অনিশ্চয়তার উজনির সাইলেনযুক্ত রাষ্ট্র ঘাইপথ। এই প্রতিবেদন আগবাই ফাইনাল রিপোর্টের বিদায় লোস। নমস্কার। অভিভাবকহীন যেন এটা রাষ্ট্রীয় ঘাইপথ, এটা রাষ্ট্রীয় ঘাইপথর যেন স্থায়ী অভিভাবক নোহা হয়েছে, শুনবলে আসোহা লাগিলেও এইষার কথাই সচা। আপনার টিয়কর 37 নং রাষ্ট্রীয় ঘাইপথর কথা কবল লো, এই প্রতিষ্ঠান আহিছে, ঠিকাদারী প্রতিষ্ঠান গুছি গেছে, আকো ঠিকাদারী প্রতিষ্ঠান আহিছে, ঠিকাদারী প্রতিষ্ঠান আঁতরি গেছে। সাধারণ স্টিল